গাইস, রাজ্যের 1 লাখ নতুন নিযুক্তিত অঙ্গনবাদী কর্মী সহায়িকা চাকরি নিয়মীয়াকরণক লো আজির মই ভিডিওটি প্রস্তুত করেছো। তো চ্যানেলত যদি নতুন কে হয়েছে মোট চ্যানেলটি পোনপ্রথমে সাবস্ক্রাইব করে লোক, যাতে আঁচনিভুক্ত কর্মচারী চাকরি নিয়মীয়াকরণ মাননি বৃদ্ধির খবর আপনাদের পোনপ্রথমে লাভ করব পারে। তো গাইস, দেরি নকরি কি ভিডিওটি শেষলকে স্কিপ নকরক চাও আহ। নমস্কার গাইস, মই মোৰ ইউটিউব চেনেল নিউ ড্ৰিম ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে কুশলে আছে। গাইছে, ইতিমধ্যে আপোনালোকে ADRA গ্ৰেড 3 পৰীক্ষা হৈ যোৱাটো খবৰটো পাইছে। 1 লাখ নিযুক্তি মানে আগত ৰাখি চৰকাৰে এই গ্ৰেড 3 পৰীক্ষাৰ মানে আৰম্ভ কৰিছে, আৰু লগতে গ্ৰেজুৱেট লেভেলৰ পৰীক্ষা আছে, গ্ৰেড 4ৰো পৰীক্ষা হ'ব। ইতিমধ্যে 1 লাখ নিযুক্তি যিহেতু চৰকাৰে হাতত লৈছে, এইখিনি মানে 2026ৰ আগত সম্পূৰ্ণ কৰাৰ মানে প্ৰতিশ্ৰুতি দিছে। ইতিমধ্যে তেওঁলোকে টেট শিক্ষক 24,000 নিযুক্তি পত্ৰ প্ৰদান কৰিছে LPME স্কুলৰ, আৰু লগতে হাইস্কুলৰ 4,500 টেট শিক্ষকৰ নিয়মীয়াকৰণৰ এই 1 লাখ নিযুক্তিৰ ভিতৰতে তেওঁলোককো মানে আবেদন জনাব খুব অতি শীঘ্ৰে মানে জনোৱা কথা আছে। ইয়াৰ লগতে কথাটো হ'ল গাইছে, অংগনবাদী কৰ্মী সহায়িকাসকলৰ মানে মাজতে মানে ৰৈ আছে চৰকাৰে যিহেতু বিভিন্ন ধৰণৰ আঁচনি ৰূপায়ণ কৰিছে। ইয়াৰ লগতে 1 লাখ নিযুক্তিৰ ভিতৰতে অংগনবাদী কৰ্মী সহায়িকাসকলক সোমাই লোৱাত কিবা অসুবিধা আছে নেকি চৰকাৰ? যিহেতু গাইছে, অংগনবাদী কৰ্মী সহায়িকাসকল এগৰাকী শিক্ষকে, তেওঁলোকে সৰু সৰু কণ কণ ল'ৰা ছোৱালীক মানে LP স্কুলত অহাৰ আগতে তেওঁলোকক মানে সাজু কৰিব লাগে। কণ কণ ল'ৰা ছোৱালীসমূহ মানে পঢ়োৱাত কিমান কষ্ট আপোনালোকে নিজেই জানে, সৰু সৰু ল'ৰা ছোৱালীক পঢ়োৱা বহুত কষ্ট হয়। সেয়ে গতিকে অংগনবাদী কৰ্মী সহায়িকাসকল যদিও তেওঁলোকে আঁচনিভুক্ত কৰ্মচাৰী, কিন্তু তেওঁলোক এগৰাকী শিক্ষক, গতিকে তেওঁলোকক এটা চাকৰি মৰ্যাদা দিব লাগে চৰকাৰে অতি শীঘ্ৰে মানে 1 লাখ নিযুক্তিৰ ভিতৰত অন্তৰ্ভুক্ত কৰি এই কৰ্মী সহায়িকাসকলৰ চাকৰি নিয়মীয়াকৰণৰ ব্যৱস্থা কৰিব লাগে। ইতিমধ্যে গাই 6 মহীয়া প্ৰশিক্ষণৰ ব্যৱস্থা কৰিছে। HS পাছ কৰা কৰ্মীসকলৰ কাৰণে বিভিন্ন জিলাত মানে প্ৰশিক্ষণ ইতিমধ্যে হৈ গৈছে, আৰু কিছুমান জিলাত আৰম্ভ হৈছে। এই প্ৰশিক্ষণৰ উদ্দেশ্য হ'ল মানে যিহেতু 2026ৰ নতুন শিক্ষা ৰাষ্ট্ৰীয় শিক্ষানীতি আহি আছে, তেওঁলোকক মানে LPৰ লগত যিহেতু চামিল কৰা হ'ব, সেয়েহে তেওঁলোকক মানে প্ৰশিক্ষণটো আগতীয়াকৈ সম্পূৰ্ণ কৰি লৈছে। লগতে চাকৰি নিয়মীয়াকৰণৰ ইতিমধ্যে তেওঁলোকৰ কোনো ধৰণৰ ব্যৱস্থা হোৱা নাই, আৰু মাননি বৃদ্ধিৰো কোনো ধৰণৰ ইতিমধ্যে তেওঁলোকে কোনো খবৰ লাভ কৰা নাই, আৰু কোনো ধৰণৰ খবৰ খবৰো নাই। বাজেট অধিৱেশনো হৈ গ'ল, গতিকে তেওঁ চৰকাৰে হেনো চিন্তা চৰ্চা এটা কৰা উচিত যে তেওঁলোকক মাননি অকণমান বৃদ্ধি কৰাতকৈ একেলগে তেওঁলোকক মানে চাকৰিৰ মৰ্যাদা এটা দিয়াটো উচিত, যিহেতু তেওঁলোক শিক্ষকে হ'ব। আৰু ইতিমধ্যে জানিব পৰা মতে 2026ত মানে তেওঁলোক হেনো LP স্কুলৰ লগতে যেন চামিল হ'ব লাগিব, গতিকে তেওঁলোকৰ অতি শীঘ্ৰে তেওঁলোকক মানে মাননিটো বৃদ্ধি কৰাৰ লগতে চৰকাৰী চাকৰিৰ মৰ্যাদা দিয়াটোও বহুত জৰুৰী। আৰু মোৰ এই চেনেলৰ তৰফৰ পৰা মই বিশেষ অনুৰোধ জনাইছোঁ, অতি শীঘ্ৰে তেওঁলোকৰ মানে চাকৰি নিয়মীয়াকৰণ কৰিব লাগে। ইতিমধ্যে এখন ৰাজ্যত গাইছ অংগনবাদী কৰ্মী সহায়িকা থকাৰ পিছতো এজনকৈ ECG মানে ECCৰ এগৰাকীকৈ সদস্য ভৰ্তি কৰাক লৈ মানে অকণমান উত্তাল পৰিস্থিতিৰ সৃষ্টি হৈছে। জইন কৰিব দিয়া নাছিলে কৰ্মী সহায়িকাসকলে, চৰকাৰে এওঁলোক দুজন থকাৰ পিছতো মানে এগৰাকীকৈ ECCৰ মানে কৰ্মীক নিয়োগ কৰাক লৈ তেওঁলোকে মানে বহুত মানে ক্ষোভ প্ৰকাশ কৰিছে, যে আজি ইমান বছৰে তেওঁলোকে অতি কম মাননিৰে কাম কৰি থকাৰ পিছত আকৌ নতুনকৈ এগৰাকী নিযুক্তি দিলে তেওঁলোকৰ চাকৰিৰ ভৱিষ্যত কি হ'ব, কেনেকুৱা হ'ব, গতিকে এইখিনি অকণমান ভাবি চিন্তি চৰকাৰে চোৱা হৈছে। আজি ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ। মই আঁচনিভুক্ত কৰ্মচাৰী, অংগনবাদী কৰ্মী, সহায়িকা, মিনি কৰ্মী, আশাকৰ্মীসকলৰ মাননি বৃদ্ধিৰ খবৰ পোনপ্ৰথমে আপোনালোকৰ মাজত লৈ আনিবলৈ চেষ্টা কৰিম। তেতিয়ালৈকে মোৰ এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি ল'বৰ লগৰ বান্ধৱীসমূহক লগত ভিডিঅ'সমূহ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। গতিকে গাইছ, ইমানতে আজিৰ ভিডিঅ'টো মই সমাপ্ত কৰিছোঁ। চাই থাকিব মোৰ পৰৱৰ্তী ভিডিঅ'।